তোমালোকৰ মেট্ৰিক পৰীক্ষা অৰ্থাৎ HSLC এক্সাম কেতিয়া অনুষ্ঠিত হ'ব তোমালোকৰ প্ৰি টেষ্ট HSLC এক্সাম হোৱাৰ আগতে এটি টেষ্ট অনুষ্ঠিত হয় সেই টেষ্টত পাছ কৰিলেহে তোমালোকে মেট্ৰিক পৰীক্ষা দিব পাৰা এনেকুৱা ধৰণৰ নিয়ম হেতু কেতিয়া অনুষ্ঠিত হ'ব লগতে আমাৰ সেকেন্ড ইউনিট টেষ্ট কেতিয়া অনুষ্ঠিত হ'ব ইয়াক লৈ তোমালোকে ভালে কিটো কমেন্ট কৰিছা আৰু সেই প্ৰশ্নৰ উত্তৰ মই তোমালোকক দিবৰ কাৰণে চেষ্টা কৰিছো নৱম শ্ৰেণীৰ সেকেন্ড ইউনিট টেষ্ট ক্লাস 10 ৰ সেকেন্ড ইউনিট টেষ্ট ক্লাস 10 ৰ প্ৰি টেষ্ট আৰু ক্লাস 9 ৰ এনুৱেল এক্সামিনেশন লগতে আমাৰ HSLC এক্সাম কেতিয়া অনুষ্ঠিত হ'ব আটাইখিনি কথা এই ভিডিওটোৰ জৰিয়তে তোমালোকে গম পাবৰ কাৰণে সক্ষম হ'বা আৰু তাৰিখ এটা গম পালে নিৰ্দিষ্ট এটা লক্ষ্য থাকিলে আমাৰ পঢ়াৰ ক্ষেত্ৰত যথেষ্ট সুবিধা হয় গতিকে ভিডিওটো তোমালোকৰ কাৰণে অতি জৰুৰী হ'ব তোমালোকে ভিডিওটো পোৱা মাত্ৰকে তোমালোকৰ লগৰ নৱম শ্ৰেণী আৰু দশম শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰীসকলৰ মাজত ভিডিওটো শ্বেয়াৰ কৰিবা ছাত্ৰ-ছাত্ৰীসকল বোৰ্ড অফ সেকেন্ডাৰী এডুকেশনৰ তৰফৰ পৰা যিখন একাডেমিক ক্যালেন্ডাৰ প্ৰকাশ কৰা হয় সেই একাডেমিক ক্যালেন্ডাৰ মতে আমাৰ কামবিলাক চলে কেতিয়াবা দুই এদিন হেৰফেৰ হ'ব পাৰে এতিয়া এই একাডেমিক ক্যালেন্ডাৰত উল্লেখ থকা মতে তোমালোকৰ সেকেন্ড ইউনিট টেষ্ট অনুষ্ঠিত হ'ব নৱেম্বৰ মাহৰ 28 তাৰিখৰ পৰা ডিসেম্বৰ মাহৰ 15 তাৰিখৰ ভিতৰত কি গলো তোমালোকৰ সেকেন্ড ইউনিট টেষ্ট অনুষ্ঠিত হ'ব নৱেম্বৰ মাহৰ 28 তাৰিখৰ পৰা ডিসেম্বৰ মাহৰ 15 তাৰিখৰ ভিতৰত এতিয়া যেহেতু তোমালোকৰ এটো অক্টোবৰ মাহৰ আজি তোমালোকৰ 11 তাৰিখ নৱেম্বৰৰ 28 তাৰিখৰ পৰা তোমালোকৰ সেকেন্ড ইউনিট টেষ্ট অনুষ্ঠিত হ'ব তাৰ পিছত সেকেন্ড ইউনিট টেষ্ট অনুষ্ঠিত হোৱাৰ পিছত এতিয়া আহিল প্ৰি টেষ্ট ক্লাস 10 ৰ প্ৰি টেষ্ট আৰু এই সেকেন্ড ইউনিট টেষ্টটো ক্লাস 9 আৰু 10 দুটা ক্লাছৰে একেলগে অনুষ্ঠিত হ'ব তাৰ পিছত তোমালোকৰ প্ৰি টেষ্ট আহিল প্ৰি টেষ্ট মানে হৈছে মেট্ৰিক পৰীক্ষা দিয়াৰ আগতে তোমালোকৰ এটি পৰীক্ষা অনুষ্ঠিত হয় সেই পৰীক্ষাটো কি বুলি কোৱা হয় প্ৰি টেষ্ট বুলি কোৱা হয় প্ৰি টেষ্ট অনুষ্ঠিত হ'ব তোমালোকৰ ইয়াতে চোৱা সুন্দৰকৈ দিয়া আছে প্ৰি বোৰ্ড এক্সাম ফৰ ক্লাস 10 from 19 January to 13 January অৰ্থাৎ তোমালোকৰ প্ৰি বোৰ্ড এক্সামিনেশন অৰ্থাৎ এই টেষ্ট পৰীক্ষা বুলি যেটো কোৱা যায় টেষ্ট পৰীক্ষা তোমালোকৰ অনুষ্ঠিত হ'ব জানুৱাৰী মাহৰ 19 তাৰিখৰ পৰা জানুৱাৰী মাহৰ 30 তাৰিখৰ ভিতৰত তোমালোকৰ এই পৰীক্ষা অনুষ্ঠিত হ'ব তাৰ পিছত এতিয়া তোমালোকৰ মেট্ৰিক পৰীক্ষা কেতিয়া অনুষ্ঠিত হ'ব হেতু তোমালোক মই ক'ব কাৰণে চেষ্টা কৰিছো তোমালোকে যদি একাডেমিক ক্যালেন্ডাৰখন চাবলৈ যোৱা তেতিয়া তোমালোকে দেখিবা নৱম শ্ৰেণীৰ এনুৱেল এক্সামিনেশন অনুষ্ঠিত হ'ব ফেব্ৰুৱাৰী মাহ 20 ফেব্ৰুৱাৰী টু 27 ফেব্ৰুৱাৰী অৰ্থাৎ ফেব্ৰুৱাৰী মাহৰ 20 তাৰিখৰ পৰা ফেব্ৰুৱাৰী মাহৰ 27 তাৰিখৰ ভিতৰত কি হ'ব নৱম শ্ৰেণীৰ এনুৱেল এক্সামিনেশন অনুষ্ঠিত হ'ব অৰ্থাৎ নৱম শ্ৰেণীৰ বছৰীয়া পৰীক্ষা অনুষ্ঠিত হ'ব এই ফেব্ৰুৱাৰী মাহৰ 20 তাৰিখৰ পৰা 27 তাৰিখৰ ভিতৰত এতিয়া কথা হ'ল আমাৰ এই নৱম শ্ৰেণীৰ বছৰীয়া পৰীক্ষাৰ লগত আমাৰ ক্লাস 10 ৰ মেট্ৰিক পৰীক্ষাৰ কি সম্পৰ্ক আছে মেট্ৰিক পৰীক্ষাৰ সম্পৰ্ক আছে আগতে অসুবিধা নাছিল কাৰণ ক্লাস 9 ৰ এনুৱেল এক্সামিনেশন ডিসেম্বৰত হৈছিল এফালে ফেব্ৰুৱাৰী 15 তাৰিখ 14 তাৰিখ 16 তাৰিখ 18 তাৰিখৰ পৰা মেট্ৰিক পৰীক্ষা অনুষ্ঠিত হৈছিল কিন্তু এটা একাডেমিক ক্যালেন্ডাৰত দিয়া হৈছে যে কি নৱম শ্ৰেণীৰ এনুৱেল এক্সামিনেশন 20 তাৰিখৰ পৰা অনুষ্ঠিত হ'ব এতিয়া যেহেতু নৱম শ্ৰেণীৰ এনুৱেল এক্সামিনেশন 20 তাৰিখৰ পৰা অনুষ্ঠিত হ'ব প্ৰত্যেকখন বিদ্যালয় যিমান বিলাক হাই স্কুল আৰু হাই সেকেন্ডাৰী আছে সবতেতো তোমালোকৰ এই ক্লাস 9 শ্ৰেণীটো আছে গতিকে তেওঁলোকৰ পৰীক্ষাৰ লগত সংগতি ৰাখিহে তোমালোকৰ ক্লাস 10 ৰ যি বছৰীয়া HSLC এক্সাম তাৰ ৰুটিনখন প্ৰকাশ কৰা হ'ব হয়তো ক্লাস 9 ৰ এনুৱেল এক্সাম কিছু আগুৱাই দিয়া হ'ব পাৰে যে কি ফেব্ৰুৱাৰী মাহৰ 10-15 তাৰিখৰ পৰা হ'ব পাৰে 10-15 তাৰিখৰ পৰা হ'লে সেইফালে তোমালোকৰ এই ফেব্ৰুৱাৰী মাহৰ 22 তাৰিখ মানৰ পৰা তোমালোকৰ এনুৱেল এক্সাম অনুষ্ঠিত হ'ব পাৰে আৰু যদি এই শিডিউল মতে থাকে তেতিয়া হলে তোমালোকৰ কি হ'ব ফেব্ৰুৱাৰী মাহৰ 3rd সপ্তাহ অৰ্থাৎ 23 তাৰিখ 24 তাৰিখৰ পৰা তোমালোকৰ এই মেট্ৰিক পৰীক্ষা অনুষ্ঠিত হ'ব গতিকে এইখিনি টেন্টেটিভ এটো একেবাৰে এক্সাক্ট এই ডেটটোৱে নহয় কিন্তু এই ডেটত কৈ বেছি হেৰফেৰ নহয় 2-3 দিন হেৰফেৰ হ'ব পাৰে গতিকে তোমালোকক ভিডিওৰ জৰিয়তে এইখিনি কথা জনালো তোমালোকে এনেকুৱা ধৰণে এতিয়া পৰীক্ষাৰ কাৰণে প্ৰস্তুতি চলোৱা ধন্যবাদ